যোৱাকালি বজাৰৰ পৰা মিছা মাছ আনিলোঁ। মিছা মাছ বহুত দিন খাবলৈ পোৱা মন গৈ আছিলে মানে এয়া আনিলোঁ। আনি পেলাই ইয়াত ধুনীয়াকৈ বাছি কৰি ল'লোঁ। কিদৰে বাছে চাই ল'ব। ইয়াত ধুনীয়াকৈ ইয়াতো মানে তাৰ ওপৰৰ অংশখিনি এৰুৱাই দিব লাগে। এইবোৰ পূৰা প্লাষ্টিকৰ নিচিনা মানে এইবোৰ হজম নহয়। ধুই দিছোঁ। ধুই কৰি হৈ গ'ল, টুকি লৈছোঁ এয়া। এতিয়া ইয়াত মই কি দিম চাই লওক। এয়া গোটাই লৈছোঁ মানে নহৰু, আদা আৰু এয়া সৰিয়হ, জলকীয়া। এয়া মই সকলোখিনি গোটাই লৈছোঁ। এইখিনি পিচি দিম এতিয়া। মিক্সাৰ মেচিনত মই এয়া পিচি দিছোঁ। এয়া নিমখ দিছোঁ, হালধি দিছোঁ, জলকীয়া গুড়ি দিলোঁ, এয়া চিলি পাউডাৰ। এতিয়া মাছকেইটা ধুনীয়াকৈ সানি পেলাই ল'ম। এয়া সানি কৰি ল'লোঁ। এতিয়া দি দিম তেলত। তেলত এয়া ফ্ৰাই কৰি দিম গোটেইখিনি। যিহেতু বিলাহীৰ লগত বনাম, অকল বিলাহী, এয়া বিলাহী কাটি কৰি ল'লোঁ। এয়া মই ইয়াত কেৰাহীটো গৰম কৰিছোঁ, তেল দিছোঁ। এয়া পিঁয়াজ দি দিলোঁ। পিঁয়াজখিনি এতিয়া ফ্ৰাই কৰিছোঁ। ইয়াত দিলোঁ জিৰা পাউডাৰ, ইয়াত দিলোঁ হালধি পাউডাৰ, আকৌ জলকীয়া গুড়ি দি দিছোঁ। সৰিয়হ পিচি থৈছোঁ, তাৰ দি দিছোঁ। সৰিয়হখিনি দি দিলোঁ। এতিয়া নিমখ দি দিছোঁ। এতিয়া অলপ লৰাই দিছোঁ ধুনীয়াকৈ। এতিয়া দি দিম এতিয়া মাছখিনি। চাগে মই দি দিলোঁ এতিয়া মাছখিনি। এতিয়া লৰাই দিম। এতিয়া আকৌ ঢাকি পেলাই থৈ দিছোঁ। এতিয়া মোৰ অৱশেষত হৈ গৈছে মোৰ মিছা মাছৰ ৰেচিপি। খাবলৈ বৰ সোৱাদ, খাই চাব। এয়া মই পানী অলপ দি দিলোঁ। এতিয়া মই ঢাকি থৈ দিম আৰু মোৰ তৈয়াৰ হৈ গ'ল এতিয়া এয়া মিছা মাছৰ ৰেচিপি। তো আজিলৈ ভিডিঅ'টো ইমানতে আছিলে। বাই বাই। ভাল লাগিলে লাইক এটা কৰি দিব।